সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভকামনা জনাই আবৃত্তি কৰিবলৈ লৈছোঁ এটি কবিতা। কবিতাৰ শিৰোনাম জীৱনৰ নতুনত্ব ক'ত। জীৱনৰ নতুনত্ব ক'ত? মৃত্যুৰ আদিম পাতত। যদি এই জীৱন নহয় উদযাপন, তেন্তে ইমান আকাংক্ষাৰ অৰ্থ ক'ত? নতুনৰ সংজ্ঞা কি? অতীতৰ স্মৃতিক পাহৰিব পৰা এটি সুখৰ হাঁহি, নে অশ্ৰুৰ কিৰণে কঢ়িওৱা হেৰুৱাৰ কাহিনী? সেই দুকমুকালি হৃদয়ৰ নিভাঁজ কোণত কোমল ৰ'দৰ কিৰণটিয়ে সানিলেহি এটি নতুন পৰশ। এজাক পক্ষীয়ে পাহাৰৰ সিপাৰে কল্লোল ধ্বনি তুলিছে। চৌদিশ কঁপোৱা শীতৰ বৰষাই কাৰোবাক ৰিঙিয়াই মাতিছে। আজি যেন কোনো উৎসৱ উদযাপনৰ প্ৰস্তুতি চলিছে। গছৰ পাতত সমীৰে আবেগৰ আবিৰ সানিছে। চঞ্চল চুলিৰে দেৱকন্যাৰ দৰে জোনটিও উজ্জ্বল হৈ পৰিছে। সময়বোৰ কিবা পোৱাৰ আশাত বৰকৈ আগুৱাই গৈছে, কিন্তু জীৱন পুৱতি হাঁহিজাকৰ মাজত, দুপৰৰ নিজম বনত বা নিৰিবিলিৰ গোপন সন্ধ্যাই হওক, একেই গতি দেখোন জীৱনৰ। ক'ৰবাত থমকি ৰৈছে, ক'ৰবাত স্মৃতিয়ে দেখা দিছে। নিৰৱচ্ছিন্ন সময়ৰ ঢলবোৰে হৃদয়ৰ মথাউৰিক খহাই পেলাইছে। এই নদী আগবাঢ়িছে তীব্ৰ গতিৰে। দুটি পক্ষী ৰৈ আছিল পদূলিতে। সুধিলো, এয়া প্ৰস্তুতি কিহৰ বাবে? উত্তৰ দিলে, নতুনক আদৰিবলৈ। নৱবৰ্ষ, তোমাক জনালো স্বাগতম। তোমাৰ বাবে উন্মনা আজি মনৰ বৃন্দাবন। কিন্তু অতীতৰ স্মৃতিক কেনেকৈ পাহৰিম? হৃদয়ৰ আবেগবোৰ কেনেকৈ মোহাৰিম? অতীত তোমাৰ বাবে খুলি ৰাখিম সেউজী দলিচা। ভাগৰুৱা দেহাতিৰে জিৰাই যাব পাৰিবা। হয়তো বেলিয়েও জানে সেই ঠিকনা, দিগন্তত হেৰুৱাৰ বেদনা। আজি নিজৰাৰ পানীখিনি সাক্ষী হৈ ৰৈছে। কাৰোবাৰ দুগালেৰে নিগৰা টোপালবোৰে পানীৰ জিলিকনি গ্ৰাস কৰিছে। আজি জোনটোৱেও বৰকৈ লুকা-ভাকু খেলিছে। মনৰ কেনভাছত নুবুজা ভাষাবোৰ আঁকিছে সৰাপাতবোৰে। নতুন আশাৰে গুণ গুণ গান বিলালে কাণে কাণে। আজি জীৱনৰ প্ৰত্যাশা নদীৰ সিপাৰে, আকাশত চিঞৰি উঠে শুকুলা ডাৱৰে। আজি নিৰৱধি নদীয়ে লিখিছে নীৰৱ কাহিনী। এজাক হাঁহিৰ খিলখিলনি, নতুন বছৰৰ আৰম্ভণি। চৌপাশে গুঞ্জৰিত নব্য ৰাগিনী। সকলোলৈকে জনালো নতুন বছৰৰ শুভেচ্ছা বাণী।